প্রাক্তন কংগ্রেসী নেতা তথা বর্তমানের বিজেপির পালি নেতা জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই কালি সদৌ অসম ছাত্র সংস্থা সম্পর্কে কেতবোৰ খুব বিশ্লেষাত্মক বক্তব্য রখা পরিলক্ষিত হয়েছে। আমি তেখেতের হতাশাগ্রস্ততা বুঝি পাও সদৌ অসম ছাত্র সংস্থায়। তেখেত বর্তমান ডক্টর হিমন্ত বিশ্ব শর্মার অনুগামী, এই পরিচয়টুক বাদ দি পেলায় অসমৰ ৰাজনীতিত কোনো স্বকীয়তা নোহোৱা হৈ পৰিছে। আৰু তেওঁৰ সৈতে একেলগে কংগ্ৰেছ দলেৰে বিজেপিত যোগদান কৰা একে সমসাময়িক নেতা, আজিৰ তাৰিখত কোনোবা মন্ত্ৰী হৈ আছে, কোনোবা সাংসদ হৈ আছে, আৰু তেওঁ দলীয় টিকেটটো পোৱা নাই, সেই হতাশগ্ৰস্ততা আমি বুজি পাওঁ। আৰু সেইকাৰণে বোধহয় নিৰ্বাচনৰ প্ৰাক্তনত সদৌ অসম ছাত্ৰ সংস্থাৰ প্ৰতি কটু মন্তব্য কৰি আৰ এছ এছৰ আগত নিজৰ নম্বৰৰ তালিকাখন কিছু শক্তিশালী কৰিবলৈ বিচাৰিছে। কিন্তু তেখেতৰ কেইটামান কথাৰ উত্তৰ দিয়াটো আমি বাঞ্ছনীয় বুলি অনুভৱ কৰিছোঁ। তেখেতে কৈছে যে লকডাউনৰ সময়ত দুৰ্গত ৰাইজৰ কাষত সদৌ অসম ছাত্ৰ সংস্থাই দেখা নাই। কিন্তু আমি তেখেতক স্পষ্ট কৰি ক'ব বিচাৰিছোঁ যে তেওঁ হয়তো নেদেখিব পাৰে, কিন্তু অসমৰ ৰাইজে জানে সেই লকডাউনৰ সময়খিনিত দুৰ্গত ৰাইজৰ কাষত সদৌ অসম ছাত্ৰ সংস্থা সাৰথি হিচাপে থিয় হৈছে। যিসকল লোকে এসাঁজ খাই এসাঁজ নোখোৱাকৈ আছিলে, সেই লোকসকলৰ কাষত গৈ পেলাই খাদ্য সামগ্ৰী যোগান ধৰিছে। যিসকল বয়স্ক লোকে লকডাউনৰ কাৰণে কৰোণা সংক্ৰমণৰ ভয়ত বাহিৰলৈ আহিব পৰা নাই, সেইসকলৰ ঘৰে ঘৰে প্ৰেছক্ৰিপশ্যন চাই পেলাই ঔষধ যোগান ধৰিছে। ৰাজহুৱা স্থানসমূহ সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিখন আঞ্চলিকে, প্ৰতিটো শাখা, প্ৰতিটো উপশাখাই ছেনিটাইজ কৰিছে। যিসকল ছাত্ৰ ছাত্ৰীৰ পঢ়া শুনাৰ অভাৱ হৈছে তেওঁলোকক কিতাপ পত্ৰ যোগান ধৰিছে। তাৰ লগে লগে সামাজিক দূৰত্ব বজাই ৰাখি ছাত্ৰ ছাত্ৰীক বিনামূলীয়াকৈ পাঠদান কৰিছে। এইখিনি জয়ন্ত মল্ল বৰুৱাই ডাঙৰীয়াই হয়তো দেখা নাই, কিন্তু অসমৰ ৰাইজে দেখিছে। বৰঞ্চ আমিহে তেওঁক দেখা নাই, আমি তেওঁক ফিল্মফেয়াৰ পাতি উঠাৰ পিছৰ পৰা দেখাই নাছিলোঁ। আমি ভাবিছিলোঁ ফিল্মফেয়াৰ পাতি চাগে তেওঁ বলিউডৰ কোনো পৰিচালক প্ৰযোজকৰ সৈতে চুক্তিবদ্ধ হৈ পেলাই মুম্বাইলৈকে গুচি গ'ল নেকি বুলি ভাবিছিলোঁ। কিন্তু কালি আকৌ সংলাপ মতাত দেখিছোঁ যে নাই, তেখেত অসমতেই আছে। আৰু তেখেতে আৰু এটা কথা খুব টুইষ্ট কৰিবলৈ যত্ন কৰিছে যে আছুৱে কৰোণাটো নাটক বুলি কৈছে নেকি। আছুৰ সভাপতিয়ে কৰোণা নাটক বুলি কোৱা নাই, কৰোণাক লৈ অসম চৰকাৰ আৰু বিজেপি দলে সৃষ্টি কৰি থকা নাটক কিছুমানৰ কথাহে কৈছে। আৰু আমাৰ আছুৰ সভাপতিগৰাকীয়ে মুখত মাস্ক পৰিধান কৰি পেলাই সেই বক্তব্য কৰিছে। গতিকে তাতে প্ৰকাশ পায় যে আছু কৰোণা সংক্ৰমণ সন্দৰ্ভত স্বাস্থ্যসন্মত যিসমূহ বিধি আছে সেইসমূহ মানি চলাত আমি সচেতন আৰু ৰাইজকো আমি সজাগ কৰি আহিছোঁ। গতিকে সেই সন্দৰ্ভত তেখেতসকলে মানে বিতৰ্কৰ সৃষ্টি কৰিবৰ কাৰণে এটা বৃথা চেষ্টা চলাই লাভ নাই। তাৰ লগে লগে তেখেতে আৰু এটা কথা কৈছে, চান্দাৰ কথা কৈছে। সদৌ অসম ছাত্ৰ সন্থা চান্দা তুলি পেলাই ৰাইজৰ মাজত যায়, গতিকে চান্দা তুলি ৰাইজৰ মাজত যোৱা লোকক সমৰ্থন নকৰে, তেনেকুৱা ধৰণৰ কথা কিছুমান কৈছে। আছুৱে কোনোদিন অস্বীকাৰ কৰা নাই, আমি এটা ৰাজহুৱা সংগঠন, ৰাইজৰ দান বৰঙণিৰে সৈতে আমি চলোঁ। বিজেপিয়ে কওকচোন তেওঁলোক কেনেকৈ চলে? আছুৱে বাৰু চান্দা তোলে, আছুৱে মানি গৈছে। তেওঁলোকে কি ঘৰৰ মাটি বিক্ৰী কৰি, ঘৰৰ গহনা বিক্ৰী কৰি, নে নিজৰ অংগ বেচি পেলাই দল সংগঠন পৰিচালনা কৰে নেকি বিজেপি আৰু তেওঁৰ ভাতৃ সংগঠনসমূহ? আচলতে চান্দাৰ কথা বিজেপিয়ে ক'বই নাপায়। মই আপোনালোকক কেইটামান তথ্য দিব বিচাৰিছোঁ, তথ্যসমূহ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশ হৈছে, সকলোৰে হাতত আছে তথ্যসমূহ। বিজেপি দলটোৱে 2016-17 বৰ্ষত 532 কোটি টকা চান্দা সংগ্ৰহ কৰিছিলে। 2017-18 বৰ্ষত 437 কোটি টকা চান্দা সংগ্ৰহ কৰিছিলে। আৰু 2018-19 বৰ্ষত বিজেপি দলটোৱে 800 কোটিতকৈ অধিক চান্দা সংগ্ৰহ কৰিছে। ভাৰতবৰ্ষত এইটো এটা অভিলেখ। আৰু তাৰপিছত বিজেপি দলটোৱে বেলেগক দান বৰঙণি লয় বুলি তাৎচল্য কৰি লাভেই নাই। আৰু তেওঁ কৈছে, জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই এটা কথা কৈছে যে দান বৰঙণি লোৱা সংগঠনৰ নেতাসকলক ৰাইজে জনপ্ৰিয় বুলি নাভাবে, তেনেধৰণৰ বক্তব্য ৰাখিছে তেওঁ। সেই কথাটোৰ আমি উত্তৰ দিবলগীয়া আচলতে নাই। তেখেতে সেই কথাটো কোৱাৰ আগতে তেখেতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক লগ ধৰক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লগ ধৰক, তেওঁলোকে সেই সংগঠনসমূহৰ পৰাই আহিছে, গতিকে তেওঁলোকক সুধিলেই হ'ব। আৰু চান্দাৰ কথা তেওঁ কোৱাৰ আগতে আমিতো তেওঁক মনত পেলাই দিব বিচাৰোঁ যে ৰাইজে কোৱাকৈ কৰে যে কেৱল ৰাইজৰ দান বৰঙণিয়ে নহয়, আলফাৰ নামত ধন দাবী কৰি পেলাই পাণবজাৰ থানাত পুলিচৰ খুব খোৱা কোনোবা ব্যক্তিও তেওঁলোকৰ দলত আছে বুলি ৰাইজে কোৱাকৈ কৰে। গতিকে তেওঁ আৰু বেলেগক সেই সন্দৰ্ভত কথা কৈ পেলাই লাভ নাই। তাৰ লগে লগে আৰু এটা কথা তেখেতে কৈছে, যিটো কথাত আমি অলপ আচৰিত হৈছোঁ, তেওঁ বৌদ্ধিক দৈন্যতাৰ কথা কৈছে। মই বিষয়টো উত্তৰ দিব বিচৰা নাছিলোঁ, কিন্তু তেখেতে যিহেতু কৈছে আমি মনত পেলাই দিয়াটো খুব বাঞ্ছনীয় বুলি ভাবিছোঁ। আচলতে মানুহৰ বৌদ্ধিক উৎকৃষ্টতা বা বৌদ্ধিক দৈন্যতা বিচাৰ কৰিব পৰাকৈ আমি অভিজ্ঞতা সম্পন্ন নহয়। আৰু মানুহৰ বৌদ্ধিক
যেটো কৰখন চিন্তন মানুহ এজনৰ বৌদ্ধিক স্তৰটো কেনেকুৱা তেখেতৰ শিক্ষাগুৰুসকলে ক'ব পাৰিব, তেখেতৰ সহপাঠীসকলে ক'ব পাৰিব, বা যিসকলে মহাবিদ্যালয় বিশ্ববিদ্যালয় তেওঁলোকৰ লগত অধ্যয়ন কৰিছে তেওঁলোকক জানে সেইসকলে ক'ব পাৰিব। আমি জয়ন্ত মল্ল বৰুৱাক ব্যক্তিগতভাৱে নাজানো, গতিকে তেখেতৰ বৌদ্ধিক স্তৰ কেনেকুৱা আমি নাজানো, কিন্তু তেখেতৰ এসময়ৰ সহপাঠী তথা অসমৰ স্বনামধন্য শিল্পী জুবিন গাৰ্গ ডাঙৰীয়াই জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াৰ বৌদ্ধিক উৎকৃষ্টতাৰ দুটা বিশেষণ দি থৈছে। তাৰপিছত আৰু অসমৰ ৰাইজে বেলেগ কিবা ভাবিবলগীয়া আছে বুলি ভবাই নাই। তেখেতৰ বৌদ্ধিক উৎকৃষ্টতাটো কিবা এটা জন্তুৰ সৈতে তুলনা কৰি থৈছিলে। তাৰপিছত তেখেতে আকৌ বেলেগক বৌদ্ধিক শূন্যতা বা উৎকৃষ্টতাৰ বিষয়ে ক'বলৈ যোৱাটোৱে হাস্যকৰ। তেওঁ নিজৰ গাত প্ৰথমতে চিকুটি চাওঁ। জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক আমি এই ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা সুকীয়াই দিব বিচাৰিছোঁ। ৰাইজে কৰোণা মহামাৰীৰ সময়ত বিপৰ্যস্ত হৈ আছে, আৰ্থিক অনাটনত ভুগিছে, লকডাউনে ব্যৱসায় বাণিজ্য ধ্বংস কৰি পেলাইছে। এনে সময়ত কেৱল নিজৰ ৰাজনৈতিক নম্বৰ কিছু নিজৰ নেতাসকলৰ সন্মুখত বঢ়াবৰ কাৰণেই এনে টুলুঙা মন্তব্য যেন তেওঁ নকৰে আমি সুকীয়াই দিব বিচাৰিছোঁ। বৰঞ্চ আমি তেওঁক প্ৰশ্ন সুধিব খুজিছোঁ যে অসম পৰ্যটন উদ্যোগৰ তেখেত দায়িত্বত আছে, এতিয়া যে লকডাউনত বিপৰ্যস্ত হৈ গৈছে পৰ্যটন উদ্যোগটো, এই আমাৰ পবিতৰা হওক, কাজিৰঙা হওক, মানাহ হওক, এই পৰ্যটন উদ্যোগটোৰ লগত যে জীপ চাফাৰী কৰি পেলাই হোটেল ব্যৱসায় কৰি পেলাই যে ইমান মানুহ চলি আছিলে, সেইসকলৰ উন্নতিৰ কাৰণে, সেইসকলক আৰ্থিকভাৱে কিছু সকাহ দিবৰ কাৰণে পৰ্যটন উদ্যোগে কিবা ব্যৱস্থা কৰিছে নাই, তেওঁ সেইবোৰ কথাহে ৰাইজক জনোৱা উচিত। তেওঁনো কি সুকীয়া অৰ্থনৈতিক পেকেজ বিচাৰিছে বা পেকেজ ঘোষণা কৰিছে সেইসমূহে ৰাইজক জনোৱা উচিত। আমি জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াক ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা সুকীয়াই দিব বিচাৰিছোঁ যে কেৱল দলীয় টিকেট লাভৰ আকাংক্ষাত এটা বিষয়ৰ তৰল উপস্থাপন কৰি অযথা বিতৰ্কৰ আপুনি সৃষ্টি নকৰিব। ৰাইজ বিপৰ্যস্ত হৈ আছে, ৰাইজৰ ৰোষৰ সন্মুখীন হ'বলৈ আপোনালোক নহ'লে সাজু থাকিব লাগিব। ধন্যবাদ। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোকে, ধন্যবাদ। নহয় সেই কথাটো দল বাগৰি থকা কোনোবা নেতাই কালিলৈকে যুৱ কংগ্ৰেছী, তাৰপিছত কংগ্ৰেছী, আজি বিজেপি, আকৌ কাইলৈ হয়তো AIUDF যাব পাৰে, তেনেকুৱা এজন নেতাই আন এটা জাতীয় সংগঠনৰ গৰিমাৰ কথা চিন্তা নকৰাটোৱে ভাল। তেখেতৰ নিজৰেই ৰাজনৈতিক কোনো স্বকীয়তা নাই, তেখেতৰ নিজৰেই কোনো আদৰ্শগত মান নাই, আজি যদি ইয়াত আছে কাইলৈ তাত আছে, গতিকে বেলেগৰ গৰিমা, বেলেগৰ আদৰ্শ তেখেতে বিশ্লেষণ কৰাটো